আকো এবার মোদি সরকার, আকো এবার মোদি সরকার, আকো এবার মোদি সরকার, আকো এবার মোদি সরকার। রূপহী আমার অসম, ভারতীয়ার কোন রকম গঢ়িবলে আমি এখন প্ৰগতিশীল কোন রকম। দলে বলে যাওয়া একেলগে পদুমৰ চিনত আকো ভোট দিবলে। আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ। আন্ধাৰ আঁতৰি ঘৰে ঘৰে পোহৰ বিয়পিল, বিজেপিৰ শাসন কালত কত হাঁহি উভতিল। শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত, ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল। তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল, প্ৰায় প্ৰশমনেৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল। লেপেট কটা গেছ কেকাৰ অসমতো এইমছ, আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ। বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্যৰ সুৰক্ষা, সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা। আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ। লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল, পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল। ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল, দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল। ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল, বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল। দলে বলে যাওয়া একেলগে পদুমৰ চিনত আকো ভোট দিবলে। আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ। কেঁচা পাতত টেক্স নাই আৰু ম্যাদী পটাৰ মাটি পায়, ঘৰে ঘৰে আই মাতৃয়ে উজালাৰে গেছ পায়। অসম আজি আগবাঢ়ি গ'ল, উদ্যোগীকৰণ হ'ল, তৈল ক্ষেত্ৰত বিনিয়োগ 40,000 কোটি হ'ল। নুমলীগড় ৰিফাইনেৰী 3 গুণকে ডাঙৰ হ'ব, খাৰুৱা তেল আৰু গেছ উন্নতি অসমলে আহিব। ৰাস্তা পকী হ'ল, প্ৰধানমন্ত্ৰী আৱাস যোজনাত বহুতৰে ঘৰ হ'ল। আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ। জনতাৰ সপোনৰ দেশ গঢ়িবলে নতুন পুৰুষৰ জ্ঞান শকতিৰে আহিছো ওলাই আমি বিজয়ৰ পনেৰে। জননী জন্মভূমিৰ মান ৰাখিবলে মোদীজীৰ সপোন দিঠক কৰিমে। বিজেপিক জিকাই আকৌ আমি আনিমে। দলে বলে যাওয়া একেলগে পদুমৰ চিনত আকো ভোট দিবলে। আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ। ৰূপহী আমাৰ অসম, ভাৰতীয়াৰ